ইয়াৰ বাহিৰ সুৰ হোৱা না সুৰেৰে দিয়া না প্ৰেৰণা ইয়াৰে সাৱতী ৰোৱা না প্ৰেমৰ জোত পাখনা নমস্কাৰ, কি খবৰ সকলোৰে? আশা কৰিছোঁ সকলোৰে ভাল। ৰুমিজ আখলৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। নতুন এটা ব্লগ লৈ আহিছোঁ, আশা কৰিছোঁ ব্লগটো শেষলৈকে চাব আৰু চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। শেষত আজি হৈ গ'ল দেওবাৰ আৰু কালি মাহঁতৰ ঘৰলৈ আহিছিলোঁ, তো থাকিলোঁ আৰু এতিয়া ৰাতিপুৱা 9:30 বাজিছে। মা আৰু মই দুইজনীয়ে মিলি ব্ৰেকফাষ্টটো ৰেডি কৰি আছোঁ, ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি লওঁ। তো শেষলৈকে চাব, দিনটোত কি কি কৰোঁ অলপ চলপ কিবা কিবি দেখাই থাকিম, শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে। আৰু ধ্ৰুৱ এইটো উঠিলে, দেখাই পিনে চোৱা, উঠিয়ে লাংখি লুংখা লৈ লাগি গ'লি হে নাই কামত। মই বিজি মেন কৈ দিয়া, মই বিজি মেন, হে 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 হে, মই বিজি মেন কৈ দিয়া, আই কৈ দিয়া নহ'লে, আই ঐ এখন নকৰে, ভয় খাব মানুহে। এইটো ক'ৰ অসু পোৱালি আহিলে বুলি ক'ব, আই কৈ দিয়া, বা বাই বা বাই কৈ দিয়া নহ'লে, বা বাই। তো চাই থাকক ভিডিঅ'টো। আৰু এয়া ৰেডি হৈ গ'ল আমাৰ ব্ৰেকফাষ্ট। ট্ৰাইংগল পুৰি বনালোঁ, লগত আছে বুটৰ দালি, আৰু মই চাহ খাবলৈ কেতিয়াবা নিমকি লৈ লৈছোঁ মায়ে বনোৱা। আৰু এই কাপ হৈ গ'ল চাহ, গাখীৰ চাহ। আপোনালোকক দেখাই দিছোঁ কাৰ কাৰ লোভ লাগিছে জনাব, তো খাই লওঁ ব্ৰেকফাষ্ট, তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক। আৰু এয়া লগত লৈ লৈছোঁ এইখিনি, আৰু সেইপিনে মা বহিব। চ' খাই বৈ বাচন চাচন ধুই মেলি আজৰি হৈ আহিছোঁ। এতিয়া খাই বৈ উঠিছোঁ, উঠোঁতে 11:30 বাজিলে। ইটো ইটো কৰি থাকোঁতে সময়বোৰ পটককৈ গুচি যায়, মায়ে তাকে কয়। আমাৰ বোলে ঘৰত থাকিলে বোলে সময়বোৰ নাযায় নোপোৱাই লাগে, তহঁতি আহিলে বা তহঁতৰ তাত গ'লে বোলে কেতিয়া সময় যায় পাহৰি যাওঁ। আচলতে ইহঁতৰ লগত হুলস্থুল চিঞৰ বাখৰ, বিশেষকৈ ধ্ৰুৱৰ লগত। কালিৰ পৰা সি ইমানেই উৎপাত কৰিছে, মায়ে মানে পাগলা হৈ গৈছে তাৰ লগত। ইমান কচু গুটি বোলে তই ক'ৰপৰা আহিলি বুলিছে, সঁচাকৈ হয় সাংঘাতিক উৎপাত, মানে একদম বান্দৰৰ নিচিনা অকল ওপৰতে জঁপিয়াই ফুৰিছে। কালিতো এবাৰ মানে মায়ে ভয় খাই গৈছিলে তাক দেখি, ইমানেই উৎপাত। সেই ক'ৰ ওপৰত উঠি পেলাই হাত চাত নধৰাকৈ ৰখি আছে থিয়হি পেলাই, সেই ডিম্পিৰ মানে ড্ৰেছিঙৰ ওপৰত উঠি পেলাই ইমান ওখত। সেয়াই আৰু আজি মই যিটো কুৰ্তি পিন্ধি আছোঁ, এইটো ডিম্পিয়ে মোক এইবাৰ বিহুত দিছিলে, মানে বহাগ বিহুত যিটো ৰিচেণ্টলি গৈছে। কুৰ্তিটো মাৰ ওচৰত আচলতে অকণমান ফিটিং কৰাব দিয়া দিবলৈ কি দি থৈছিলোঁ, অকণমান লুজ হৈছিলে মানে, সেইটো কাৰণে অকণমান ফিটিং কৰিবলৈ দি থৈছিলোঁ। তাৰপিছত দেখিলোঁ যে কুৰ্তিটো আছে যিহেতু, সেইটোকে পিন্ধি লওঁ, তো সেইটোৱে পিন্ধি ল'লোঁ এতিয়া। কিন্তু এইটো মই ঘৰত নিপিন্ধো দেই, বাহিৰলৈ গ'লেহে পিন্ধিম, আজিহে এতিয়া ঘৰত পিন্ধিছোঁ। মই ভালকৈ দেখাই দিছোঁ আপোনালোকক, আৰু সেইটোৱে কেনেকৈ আঁৰ চকুৰে চাই চাই দিছে, মই দেখাইছোঁ ৰ'ব কুৰ্তিটো। এইটো এনেকুৱা চাইডত শ্লিট আছে আৰু প্ৰিণ্টটো এই ধৰণৰ, এইটো জয়পুৰী প্ৰিণ্ট কয় নেকি, এইটো জয়পুৰী প্ৰিণ্ট কয় নেকি হ'বলা, মইও ভালকৈ নাজানো। ভাল লাগিছে, ইমান বতাহ মাৰিছে আজি, সাংঘাতিক বতাহ বাহিৰত, আৰু বিশেষকৈ কালাৰটো বহুত ভাল লাগিছে। এই কালাৰটো মোৰ ওচৰত আগৰ এটা কুৰ্তি, মানে কুৰ্তি নহয় ঠিক, এইটো গ্ৰাউন আছিলে, গ্ৰাউন এটা আছিলে এইটো কালাৰত। ভাল লাগে, এই কালাৰটো বহুত ভাল লাগে মোৰ, আৰু বগা পেণ্টৰ লগতো মিলিব, এইটো কালাৰৰ লগতো মিলিব, যিয়ে হওক কিবা লগত মিলাই পিন্ধিম। আৰু বতাহ বাহিৰত চাওক, দেখাম আপোনালোকক, সোণ চৰখন নাই, কিন্তু বতাহ খুব মাৰি আছে আৰু জানো বৰষুণ দিবগৈও পায়, ঠিক নাই, অকণমান বাহিৰতে বহো এতিয়া।갑자기 내게 나타나준 너, 난 아무 말도 할 수가 없었지. 첫눈에 반한다는 이야기가 널 보는 순간 이해가 됐어. 매번 야야야야야 불러
야야야야 내 맘을 고백하려고 타이밍만 보는 나 그런 나 এতিয়া কৰি আছোঁ দুপৰীয়া ভাতৰ যোগাৰ। মই বনাবলৈ লৈছোঁ এতিয়া চজিনা। চজিনা একদম বুঢ়া বুঢ়া যিটো শকত শকত থাকে যে সেয়া কাটি ছিঙি এয়া ধুনীয়াকৈ ধুই পখালি ৰাখিছোঁ। একদম চিম্পুলকৈ বনাম পিঁয়াজ আৰু নহৰু ফুৰণ দি। সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰা নাই ৰেচিপিটো, একেবাৰে সাধাৰণ। আৰু এয়া গোটেইখিনি বনাই হোৱাৰ পিছত ভাত ৰেডি হৈ গ'লে এইখিনি হৈছে চজিনা ভাজি। আৰু লগতে মায়ে বনালে আলু বিলাহী দি লোকেল কণী এনেকুৱা দম টাইপতে শুকানকৈ। আৰু এয়া হৈ গ'ল দালি পকৰি, মচুৰ দালি নৰসিংহ পিঁয়াজ জলকীয়া এনেকৈ দি পেলাই বনোৱা। আৰু এখন হৈ গ'ল চিম্পল মচুৰ দালি অমিতা দিয়া। সেয়াই ভাত খাই লওক, আকৌ লগ পাই আছোঁ আপোনালোকক। ভাত চাত খাই আজৰি হ'লোঁ, ভাবিলোঁ ধ্ৰুৱক শুৱাই লওঁ, তাৰপিছত সি উঠাৰ পিছত ঘৰলৈ যামগৈ বুলি। ইমান চেষ্টা কৰিলোঁ, সি নুশুলে জানেনে। তাৰপিছত সি যিটো শুবলগীয়া সি উঠি পিলিং পালাংকৈ ঘূৰি ফুৰিছে, মই উঠি গুচি আহিলোঁ। আৰু ড্ৰেছটো মই সলাই ল'লোঁ, আচলতে অলপ চিলনি কাম আছিলে দেখাইছোঁ আপোনালোকক, সেইখিনি কৰিবৰ কাৰণে এইটো সলাই ল'লোঁ। আৰু এটা কথা, পটকৈ এটা বস্তু দেখি পটকৈ আপোনালোকক এটা কথা ক'বলৈ মন গ'ল। মোৰ ভিডিঅ'বোৰত আপোনালোকে মোৰ দেউতাক নেদেখে, কিয় নেদেখে নিশ্চয় বহুতে অনুমান কৰিব পাৰে মাক দেখিলে। মই যেতিয়া মেট্ৰিক দিছিলোঁ সেইবছৰে দেউতা ঢুকাইছিলে আমাৰ, আৰু মোৰ মেট্ৰিকৰ ৰিজাল্টলৈ এসপ্তাহমান থকাতেই ঢুকাইছিলে, মানে এসপ্তাহমানে আছিলে দেউতাই মোৰ ৰিজাল্ট নাপালে। আৰু ৰিজাল্টৰ দিনা বহুত বহুত বেছি কান্দিছিলোঁ মই, আচলতে সেইদিনা বুজাব নোৱাৰা এটা দুখ লাগিছিলে মোৰ, মই ক'ব নোৱাৰোঁ কিয়, মানে বহুত বহুত কান্দিলোঁ মোৰ সেইদিনাখন, কোনেও বুজাব পৰা নাছিলে মোক। আৰু সেই দিনটোৰ কথা মনত পৰিলে মোৰ এতিয়াও মানে বহুত দুখ লাগে, পাহৰিব নোৱাৰোঁ জীৱনত কেতিয়াও সেই দিনটো। যি হওক, সেইবোৰতো যোৱা কথা হৈ গ'ল, কিন্তু দেউতা যদিও আমাৰ মাজত নাই, মই ভাবিছোঁ দেউতাৰ ফটোখন আজি আপোনালোকক দেখাওঁ, কাৰণ সদায় আহি থাকোঁ, সদায় ভিডিঅ' কৰি থাকোঁ ইয়াত, কিন্তু কেতিয়াও দেখুওৱা হোৱা নাই আপোনালোকক। আজি পটকৈ মই এতিয়া পটকৈ দেখি পালোঁ পিছফালে, সেইটো কাৰণে ভাবিলোঁ আপোনালোককো দেখাই দিওঁ। যদিও দেউতা নাই আমাৰ মাজত, তথাপিও তেওঁৰ স্মৃতি কেতিয়াও শেষ নহয়, হেৰাই নাযায়, সদায় তিনিয়ে থাকিব, কেতিয়াওতো পাহৰিব নোৱাৰোঁ। তথাপিও ফটোখনকে আপোনালোকক দেখাই দিলোঁ, থকা হ'লে হয়তো লগ পালে হয়, দেখিলে হয়, কিন্তু এতিয়া নাই যিহেতু, গতিকে ফটোখনকে দেখাই দিলোঁ। আচলতে পটকৈ মনত পৰি গ'ল, মানে ফটোখন দেখি মোৰ লাগিলে আপোনালোকক মই কেতিয়াও দেখুওৱা নাই, সেইটো কাৰণে দেখাই দিলোঁ আচলতে। সেয়াই এতিয়া অলপ পাছত যামগৈ ভাবিছোঁ, ধ্ৰুৱ নুশুব এতিয়া চাগে, অকণমান দেৰিকৈহে সি হ'ব, ইমানেই দপদপাই ফুৰিছে নহয়, তাক শুৱাই ল'লেও এতিয়া মোৰ দিগদাৰ হ'ব, কাৰণ সি শুই উঠেগৈ মানে বহুত ৰাতি হৈ যাব, তেতিয়ালৈ যাবলৈ দিগদাৰ হ'ব। সেইকাৰণে ভাবিছোঁ অকণমান দেৰিকৈ যামগৈ, এনেও এতিয়া 4টামান বাজিলেই, অলপ দেৰিকৈ যামগৈ 4:30 বজাত। তাৰপিছত সি সন্ধিয়া যদি শুই উঠেগৈ শুই থাকিব পাৰিব, কোনো কথা নাই। আৰু খানা আজি সেয়াই দেখালোঁ আপোনালোকক কি কি বনালোঁ, খালি খোৱা দেৰি হ'ল অকণমান, আচলতে বনাবলৈ যাওঁতে দেৰি, গুৰ চিলাই পেলাই কৰি থাকিলোঁ বহুত দিনৰ মূৰত, আজি মই মেচিনত বহিছোঁ, মানে ধ্ৰুৱৰ জন্মৰ আগৰ পৰাই মই এবছৰমান আগৰ পাইছেগৈ নেকি মেচিন চলোৱাই নাছিলোঁ, আজি বহুত দিনৰ মই চলালোঁ। আৰু মোৰ ভাগৰ মেচিনটো বেয়া হ'ল, ইহঁতি মানে খেলি খেলি বেয়া কৰিলে, আচলতে আগতে একদম ধ্ৰুৱ সৰু থাকোঁতে দেখাইছিলোঁ আপোনালোকক, ইহঁতি বহি তলত বহি বহিয়ে গাড়ী চলোৱাৰ নিচিনা খেলে, খেলোঁতে খেলোঁতে তলত বহুতে বহুতে তলৰ নট এটা ভাগি থাকিলে, আচলতে সেইটো লগালে পাৰা যাব চলাবলৈ, কিন্তু সেই নটটো ভাগি থাকিলে কাৰণে এতিয়া চলাব নোৱাৰোঁ। তো সেয়াই ভিডিঅ'টো কিমান দেখিবলৈ নাজানো, চাই থাকক।
মাৰহঁতৰ ঘৰৰ পৰা আহিলোঁ অথনি, পোহৰটো পিছফালৰ পৰাই আছে। আহিলোঁ অথনি আপোনালোকৰ লগত কথা পতাৰ পাছতে গুচি আহিলোঁ, কাৰণ ইমানেই বতাহ মাৰি আছিলে বাহিৰত আৰু ভাবিলোঁ ৰৈ থাকিতো লাভ নাই, যিহেতু আহিব লাগিবই আৰু থাকা মায়ে ৰাখিম বুলি কৈছিলে, কিন্তু থাকিব দিগদাৰ কাৰণ কাইলৈ পৰা আকৌ টুকটুকৰ স্কুল আছে। সেইটো কাৰণে গুচি আহিলোঁ, মা আজি অকলশীয়াই হ'ব। আৰু বতাহ অত্যন্ত বতাহ মাৰি আছিলে, ভাবিলোঁ বেছিটো দেৰিকৈ গ'লে একেই কথা, যোৱাটোতো যাবই লাগিব, গতিকে বেছি দেৰিলৈ ৰখি থকাতকৈ সোনকালে গুচি যোৱাই ভাল। সেইকাৰণে গুচি আহিলোঁ আৰু মই এতিয়া লৈছোঁ সন্ধিয়া চাহ খাবলৈ টুকটুকে পানী পিঠা খাম ক'লে, তাক পানী পিঠা বনাই দিলোঁ। ধ্ৰুৱে আহি পায়ে শুবলৈ আমনি কৰিলে, সি শুই আছে বৰ্তমানো, আৰু মই চাহ খাবলৈ লৈছোঁ একদম চিম্পল নিমকি। এয়া ঘৰতে বনোৱা, মই নিজে বনোৱা, মই নিজে বনোৱা নিমকি, কিন্তু মই নিজে খাই বহুত বেছি ভাল পাওঁ আৰু আমাৰ ইহঁতি দুয়োটাই ভাল পায়, বাপেক পুতেক। লগতে নিজে বনোৱা এইটো কি কয় নাৰিকলৰ লাড়ু এটা বিহুৰেই, আৰু এইকেইটা পূজাৰ প্ৰসাদ দেখাইছিলোঁ সেইদিনাখন আপোনালোকক, সেয়াই লৈছোঁ। আৰু লগতে একাপ লাল চাহ, অ' চৰি গাখীৰ চাহ, লাল চাহ কৈছোঁ। আৰু চাহকাপত মই একদম গাখীৰৰ হৰ এগাল দি লৈছোঁ, ধৰিব পাৰিছে নাই জানো। তো চাহকাপ খাই লওঁ আৰু ভিডিঅ'টো ভাবিছোঁ এইখিনিতে শেষ কৰোঁ। শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। যদি চাই ভাল পালে তেন্তে লাইক এটা দিব আৰু কমেণ্ট কৰি জনাব। নতুন এটা ব্লগ লৈ পুনৰবাৰ আহিম। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি আজিয়ে ৰুমিজ আখল ফেমিলিৰ এজন মেম্বাৰ হৈ যাওক আৰু পুনৰবাৰ লগ পাম। আজিলৈ আহিছোঁ তেন্তে, বাই বাই।